ৰাতি এনে পানীৰ মাজতে থাকিলো, আহিব নোৱাৰিলো, নাও চাওঁতো একোৱে নাই সুবিধা। পৰখিপা সোমাইছে পৰখি ৰাতি এনে পানীৰ মাজতে থাকিলো, আহিব নোৱাৰিলো, নাও চাওঁতো একোৱে নাই সুবিধা। ল'ৰা দুটা আছে, মানুহজন আছে, সেইবোৰ নাই, একোৱে নাই, চব গ'ল মানুহ। খাবলৈ পাইছে বাৰু, খাইছে, ঘৰ নাই, ঘৰটো ভাগি ছিঙি গ'ল, একোৱে নাই, বাকচ চাকচ একোৱে নাই, চব উঠি গ'লগে আৰু। আমি অকলে আছো, আমি ইয়াত এতিয়া 50টামান হ'ব টকা, হেৰি চব পইচা পাতিতো একোৱে নাই, ধান চান একোৱে নাই, চব নষ্ট হৈ গ'ল আৰু। সেইবোৰ এতিয়া আমি কি কৰিম, কিনো উপায় পোৱা নাই, কিবা সাহায্য কৰিব লাগে আমাক আৰু, কিবাকিবি দিব লাগে আৰু, একোৱে নাই, আমি থাকিবই নোৱাৰিম, এতিয়া কেনেকৈ যাম, ক'ত থাকিম, কি কৰিম, একো কৰিবই পৰা নাই, চিন্তা কৰি পায়ে পোৱা নাই। পৰহিৰ পৰা সোমাইছে আমাৰ ইয়াত, হয়, পৰহি ৰাতি গধূলি প্ৰায় 8 বজাৰ পৰা আৰম্ভ হৈছে, হয়, ৰাতি 8 বজাৰ পৰা সোমাই প্ৰায় 2টামান বজালৈকে আমাৰ পানী ঘৰ বুৰি গ'ল, গতিকে আমি বস্তু কিছুমান উলিয়াব নোৱাৰিলোঁ, গতিকে এখন চাৰিচকীয়া গাড়ী এখন পানীৰ তলত আছে, আৰু ট্ৰেক্টৰ আছে এখন, আৰু আপোনাৰ ঘৰৰ ধান আছে, আজিকালি যিহেতু গুটি ধানৰ ভঁৰাল হ'ল, গতিকে ধান আমি মাৰি মাৰি চাং পাতি থৈছিলোঁ, আমি চাং যথেষ্ট ওখ কৰি থৈছিলোঁ, কিন্তু এতিয়া ঘৰৰ ভিতৰত একঁকাল হ'ল, একঁকাল হৈ যোৱাৰ কাৰণে এতিয়া আমাৰ চাং পৰি গৈছে, ধান আমি পানীৰ তলত, আৰু কিছুমান বস্তু আমি ৰাতি হোৱাৰ কাৰণে উদ্ধাৰ কৰিব নোৱাৰিলোঁ, গতিকে আমাৰ বয় বস্তু কিছুমান পানীৰ তলত আছে, প্ৰায় 50টা পৰিয়াল আমাৰ ইয়াত আছে, হয় হয় হয়, যোগাযোগ কৰি থকা হৈছে বিভাগৰ ফালৰ পৰাও, মণ্ডলো আমাৰ আহি আছে ইয়াত, SDC পঞ্চায়ত আমাৰ গাঁওবুঢ়া আহি আছে, এনিটাইম লাগি আছে তেখেতে, কিন্তু আমাক আশ্বাস দিছে সকলোখিনি সহায় কৰি দিম বুলি, হয় হয়, এতিয়া কিন্তু পোৱা নাই এতিয়ালৈকে, কিন্তু আমাক আশ্বাস দিছে।